নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল অসম চৰকাৰৰ স্কুল এডুকেশ্যন ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা এখন বিশেষ চিঠি আহিছে আৰু ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। আমি এটি বিশেষ উদযাপন কৰিব লাগিব আৰু ভিডিঅ'টোৰ জৰিয়তে সেই কথাখিনি ডিটেইলছ ক'বৰ কাৰণে চেষ্টা কৰিম। এইখন হৈছে গভৰ্ণমেণ্ট অফ আছাম ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যনৰ তৰফৰ পৰা প্ৰকাশ পোৱা এখন অৰ্ডাৰ। ইয়াতে উল্লেখ কৰা হৈছে in order to celebrate the 159th birth anniversary of Sahityarathy Lakshminath Bezburua on 14/10/2023, all school students under Department of School Education will sing O Mor Apunar Desh during the morning assembly on 14th October. অৰ্থাৎ কি কৰিব দিছে 14 অক্টোবৰ তাৰিখটো হৈছে সাহিত্যৰথী ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা দেৱৰ জন্ম জয়ন্তী 159তম আৰু তাৰ লগত সংগতি ৰাখি ৰাতিপুৱা প্ৰাতঃসভাত সকলো ছাত্ৰ ছাত্ৰীকে অ মোৰ আপোনাৰ দেশ পৰিৱেশন কৰাৰ কাৰণে নিৰ্দেশনা দিয়া হৈছে। সচৰাচৰ আমাৰ বিদ্যালয়সমূহত ৰাতিপুৱা ৰাষ্ট্ৰীয় সংগীত গোৱা যায় বা আবেলি জাতীয় সংগীত অ মোৰ আপোনাৰ দেশ গোৱা যায়। সেই দিনটোত 14/10 অৰ্থাৎ অক্টোবৰ মাহৰ 14 তাৰিখে আমি ৰাতিপুৱা কি কৰিব লাগিব অ মোৰ আপোনাৰ দেশ অৰ্থাৎ আমাৰ এই প্ৰাতঃসভাত আমি কি কৰিব লাগিব পৰিৱেশন কৰিব লাগিব। ভিডিঅ'টো যদি এই কথাখিনি ক'লো আপোনালোকে ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ। শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।